মমস্মিতা সকলকে স্বাগতম জানাইছো আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰো সকলো ভালে আছে। থাম্বনেলখন চাই এইটো গম পাইছে আৰু এইটো ভিডিঅ' মোৰ নিজৰ আইডিয়া মতে কৰা নাই। হিন্দী চেনেলবোৰত দেখি আছিলো যে 5 মিনিট কেফৰ কিছুমান হেক ট্ৰাই কৰা আৰু সেইবোৰ দেখি ভাবিলো ময়ো তেনেকুৱা ধৰণৰ ভিডিঅ' এটা কৰো। আৰু এতিয়াতো ঘৰত এনেই বৰ হৈ আছো আৰু একো কৰিব তেনেকুৱাও একো ভিডিঅ' পোৱা নাই, সেইকাৰণে ভাবিলো তেনেকুৱা এটা হেকে আজি ট্ৰাই কৰো। আৰু এতিয়া বলক বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰো। বেজি এটা আৰু কল লৈ কিনে এনেকে ভাগ কৰিছে। আৰু এইবোৰ গৰমত বহুত সোনকালে পকি যায়, নাজানো কিয়। ইয়াৰ আগত কিন্তু এনেকুৱা হোৱা নাছিল যেতিয়া ৰাতিপুৱাতে, কিন্তু এতিয়া অকণমান সময়তে কলটো ইমান বেছি কলা পৰি গ'ল। আৰু যি নহওক আমি এইটো এতিয়া ট্ৰাই কৰিম। নাজানো এইটো সঁচাকে কাম দিয়ে নে নাই। হৈ গ'ল, এতিয়া কাম দিয়ে নে নিদিয়ে চাওঁ। ৱাও, এইটো হেক কাম দিছে। চাওঁ ইমান ধুনীয়া হৈছে। এইফালৰ পৰা আপোনালোক দেখিলে দেখিব কাম দিছে। সেয়া চাওক। এটা কথা বুজি নাপালো, এনেকে কলটো এনেকে নিদি এনেকে দিলে বাৰু কি লাভ হ'ব এতিয়া। যি নহওক এইবোৰ 5 মিনিট হেকৰে কামাল আৰু এইটো কাম দিছে বাৰু। আৰু এই হেকটোক মই 10ৰ ভিতৰত দিব খুজিছো 7। আৰু ইয়াৰ পিছৰ হেকটো ট্ৰাই কৰো। আপোনালোকে দেখিলে যেতিয়া আমাৰ চকু গৰমত এইবোৰ ৰঙা পৰে তেতিয়া আমি কি কৰিব লাগে, আমি কাটি লম তাত দেখুৱাৰ দৰে। লৈ ললো দুখন। এনে সঁচাকে অকণমান চকুকেইটা মানে আৰু কি ভাল লাগিছে, অলপ ৰিলেক্স লাগিছে। ঠাণ্ডা পৰিছে আৰু গৰমত ভাল লাগিছে। এইটো কাম দিছে। এইটোকো মই 10ৰ ভিতৰত 8 দিম। আৰু ইয়াৰ পিছৰ হেকটো ট্ৰাই কৰো। আৰু আপোনালোকৰ যদি দাঁত বহুত লেতেৰা এইটো হেক ট্ৰাই কৰিব পাৰে। সো মই ট্ৰাই কৰো কাৰণ মোৰ দাঁতকেইটা অকণমান হালধীয়া হৈ আছে। আগতে বাৰু আপোনালোকে দাঁতকেইটা চাই লওক কিবা কাম দিয়ে নে নাই। देखा आपने लापरवाही का नतीजा है। এইটো মই একো নকওঁ, সেইটো আপোনালোকে এইটো নাম্বাৰ আপোনালোকে দিব, কমেন্ট কৰি জনাব। কাৰণ মই একো ডিফাৰেন্স দেখা নাই। ইয়াৰ আগত এনেকুৱাই আছিল যেন লাগিছে আৰু ইয়াৰ পিছতো এনেকুৱাই হোৱা যেন লাগিছে, মানে একেই থকা যেন লাগিছে। ইয়াৰ নম্বৰটো আপোনালোকে দিব। ইয়াৰ পিছৰ হেকটো ট্ৰাই কৰো। আমাৰ ধুনটো খেলিবলৈ ঠাই নাই, ছবি আঁকিবও ঠাই নাই, সেইকাৰণে মোৰ বেগটোতে ছবি আঁকিছে। আৰু এতিয়া চাওঁ, আৰু নাকিবা ধুন, যদি বেয়া হৈ যায় আমি চাওঁ এইটো কলৰ বাকলিৰে মোচা যায় নে নাযায়। এইটো ধুনীয়া আঁকিলে। আৰু মই আনিছো কলৰ বাকলি। এতিয়া চাওঁ। মোৰ ভয় লাগিছে যদি লেতেৰা হয় না এইবিলাক মোচা নাযায়, কথাটো বেয়া হ'ব। আৰু লেতেৰাহে হৈছে। আৰু এটা কথা কওঁ, এয়া চাওকচোন মই আঙুলিতে মোচোতে ভালকে গৈছে, কিন্তু কলটোৰে মোচোতে চাওক কি হৈছে। হাতেৰে মোচোতে যাব এইবিলাক। আৰু বেগত অঁকা ছবি এনেকুৱা বেগত আঁকিলেতো এইবোৰ হাতেৰে মুচিলেও যায় আৰু কলৰ বাকলি ইউজ নকৰিলে হৈ যায়। আৰু ইয়াৰ পিছৰ হেকটো ট্ৰাই কৰক।
আৰু ইয়া মোৰ ফোন আহিছে এটা ৰিসিভ কৰো ৰিসিভ কৰা গৈছে দেখিলেনে আপোনালোকে তাৰ পিছত এতিয়া বাৰুখিনি ব্লাৰ কৰি দিম আৰু ফোন নম্বৰটো ভাইটিক মানে কিনিকা আছে জানানে তাৰ পিছত স্পিকাৰ দি দিও বহুত সময় লাগিছে हेलो हेलो माने কি কৰিছো জানেনে এটো ক্যামেৰা কৰিছো ভাইটিৰ মোবাইলেৰে আৰু মোৰ ফোনটো হাতত আনিছে সেইকাৰণে ক্যামেৰা কোৱালিটিটো ইটো ইমান বেছি ভাল নহব আৰু আছে বাৰু মোবাইলটো মই চেঞ্জ কৰিলাম হলো বাৰু কাম দিছে তথাপিও ঠিক আছে তো ৰাখি আৰু এই হেকটুক দিব বিচাৰিছো মই 10ৰ ভিতৰত 9 চলি যাব আৰু 9 চলি যায় আৰু আজি এইকেইটাই হেক ট্ৰাই কৰি চালো আৰু ইয়াৰ পিছত যদি এই ভিডিওটোৰ সেকেন্ড পাৰ্টটো বিচাৰে তেতিয়া হলে অতি সোনকালে লৈ আহিম আপোনালোকে কমেন্ট কৰি জনাব তেতিয়া হলে লৈ আহিম আৰু আশা কৰো আজি ভিডিওটো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেতিয়া হলে লাইক কৰিব আৰু আপোনালোকৰ মতামত কমেন্ট কৰি জনাব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই তেতিয়ালে সাবস্ক্ৰাইব কৰি অলা প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়ালে বাই বাই আকৌ নেক্সট ভিডিওত লগ পাম